Students, আজি মই ক্লাছ 7 এটা কবিতা লৈছো Stopping by woods on a snowy evening ৰবাৰ্ট ফ্ৰষ্ট লিখা Stopping by woods on a snowy evening এটা সন্ধিয়া এখন অৰণ্যৰ কাষত ৰুৱা কবি আহি ৰৈছেহি আৰু এই বৰফাবৃত এটা সন্ধিয়া অৰণ্যৰ কাষত কবি ৰৈছেহি আৰু এই কবি তাৰে লমত এই কবিতাটো লিখা হৈছে Stopping by woods on a snowy evening Whose woods these are I think I know এখন কাৰ অৰণ্য মই জানো বুলি কৈছে কবিয়ে এখন অৰণ্যৰ কাষত সন্ধিয়া উপস্থিত হৈছে এই কবিয়ে ঘোঁৰাত উঠি আৰু কবিয়ে কৈছে যে মই এই অৰণ্যখনৰ গৰাকীক জানো His house is in the place true তেওঁৰ ঘৰটো এই গাঁওখনতে আছে His house is in the place true এটো তেওঁৰ ঘৰটো এই গাঁওখনতে আছে He will not see me stopping here তেওঁ নেদেখিব মই ইয়াত অৰণ্যৰ কাষত যে ৰৈছো আহি এই কথাটো অৰণ্যৰ গৰাকীজনে নিশ্চয় নেদেখিব To watch his woods fill up with snow তেওঁৰ অৰণ্যখন চাবৰ কাৰণে বৰফেৰে আবৃত হৈ থকা শীতকালৰ সন্ধিয়াৰ এই অৰণ্যখন চাবৰ কাৰণে মই ৰুৱা অৰণ্যৰ মালিকজনে নিশ্চয় নেদেখিব My little horse must think it queer মোৰ সৰু ঘোঁৰাটোৱে আচুহোৱা পাইছে মানে এই সন্ধিয়া সময়ত অৰণ্যৰ কাষত ৰুই দিয়াৰ কাৰণে কবি ৰুই দিয়াৰ কাৰণে মোৰ সৰু ঘোঁৰাটোৱে নিশ্চয় কি মাছ ই আচৰিত হৈছে To stop without a farmhouse near ওচৰত কোনো ঘৰ নাই ইয়াত এনেকৈ ৰুই দিয়াৰ কাৰণে মোৰ ঘৰটো নিশ্চয় আচৰিত হৈছে বুলি কৈছে কবিয়ে Between the woods and frozen lake এখন অৰণ্য আৰু এটা হ্ৰদ যেটো হ্ৰদৰ পানী গুট মাৰি গৈছে বৰফ হৈ গৈছে The darkest evening of the year বছৰৰ আটাইতকৈ ডাৰ্ক আন্ধাৰময় সন্ধিয়াটো সেই সন্ধিয়াটোত এনেকৈ ৰুই যোৱাৰ কাৰণে কি হৈছে ঘোঁৰাটো আচৰিত হৈছে বুলি কৈছে কবিয়ে তেওঁৰ ঘোঁৰাটো যেটো ঘোঁৰাত তেওঁ লৈ আহিছে উঠি আহিছে He gives his harness bells a sack ঘোঁৰাটো এজন কবি সুধিব বিচাৰিছে কিয় ইয়াত ৰৈ গৈছে সেইকাৰণে তেওঁ মোক জোকাৰি বেলডাল জোকাৰি যেন সুধিব বিচাৰিছে To ask if there is some mistake ভুল কৰিছে নেকি তেওঁৰ মালিকে কিবা ভুল কৰিছে নেকি এই কথা যেন ঘোঁৰাটোৱে মূৰ জোকাৰি সি যেন সুধিব বিচাৰিছে The only air sounds the sweep up easy wind and downy flake তাত একো শব্দ নাই শব্দৰ ভিতৰত আছে ৰিপ ৰিপকে বলা বতাহৰ শব্দ আৰু এই বৰফ পৰাৰ শব্দ downy flake বৰফ পৰাৰ শব্দৰ বাদে আৰু একো শব্দ তাত শুনিবলৈ পোৱা নাযায় কোনো চৰাই চিৰিকটি বা জীৱ-জন্তুৰ মাত শুনিবলৈ পোৱা নাযায় কেৱল বৰফ পৰাৰ শব্দ আৰু সৰু সৰু মৃদু বতাহৰ শব্দ হিৰ বতাহৰ শব্দ The woods are lovely dark and deep অৰণ্যখন lovely বুলি কৈছে মৰম লগা আন্ধাৰময় আৰু গভীৰ বুলি কৈছে But I have promises to keep তাৰমানে অৰণ্যখন মৰম লগা যেটো মৰম লগা অৰণ্য গতিকে মই মৰম লগা অৰণ্যখন চাই থাকিব পালে ভালেই পালেহেঁতেন কিন্তু কি হ'ব But I have promises to keep তাৰমানে তেওঁ বহুত কৰিবলগা কাম আছে ইয়াত প্ৰমিছ to keep আছে কথা দিয়া বুজোৱা নাই কৰিবলগা কাম আছে কিছুমান তেওঁ ডিউটি আছে And miles to go before I sleep আৰু হোৱাৰ আগতে মই বহুত দূৰ যাব লাগিব And miles to go before I sleep এটো ৰিপিট কৰিছে তাৰমানে কবি আৰু ইয়াত ৰুই থাকিবৰ কাৰণে সেই মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য চাবৰ কাৰণে তেওঁ আহৰি নাই তেওঁ বহুত কৰিবলগা কাম আছে বহুত দূৰ যাব লগা আছে এটো হৈছে কবিতাটো ৰবাৰ্ট ফ্ৰষ্টে লিখা প্ৰকৃতিৰ সৌন্দৰ্যৰ বিমোহিত হৈ কবি ৰবাৰ্ট ফ্ৰষ্টে লিখা এই কবিতাটো তোমালোকে নিশ্চয় ভাল পালা মই আকৌ এবাৰ পঢ়ি দিছো Stopping by woods on a snowy evening whose woods these are like I think I know His house is in the house of blaze door He will not see me stopping here to watch his woods fill up with snow My little horse must think it clear to stop without a farmhouse near between the woods and frozen lake darkest evening of the year He gives his harness bells a sack to ask if there is some mistake The only other sounds
The sweep of easy wind and downy fleck. The woods are lovely, dark and deep, but I have promises to keep, and miles to go before I sleep, and miles to go before I sleep.